এতিয়া অভিমানবোৰ ভাগিল নহয়। দুষ্টটো কৰবাৰ মই কিবা তোমাক এৰি থাকিব পাৰো নেকি? সেইকাৰণে মোক এৰি গুচি গৈছিলা আৰু সেইকাৰণে তোমাক বিচাৰি আকৌ গুচি আহিছো। এইবাৰ যি দেখিছো আমাৰ ঘৰ দুখনে আমাৰ বিয়া পাতি হেৰিব। মোক কিন্তু একোৱে বান্ধি ৰাখিব নোৱাৰে। মই এটা মুক্ত পক্ষী। আৰু মোৰ মৰমে? তোমাৰ মৰমে বুৱাই ৰাখিছে কাৰণেতো তোমাক এৰি পলাব নোৱাৰো। বোলা নদী হৈ বৈ যাওঁ আৰু সাগৰত মিলি যাওঁ। কি হল জোনাকি? নাই নাই একো নাই। আজি তুমি কোৱা নাছিলা জানো অলপ ধুনীয়া হৈ থাকিবলৈ, সেইকাৰণে কি হলো? কথা পাতিছ নে অচিনাকি মানুহক চোৱা দি চাই আছো? নাই নাই এনেই। বাপন খুৰা আজি মোক ধুনীয়া লাগিছেনে? তই কেতিয়াৰ পৰা বেয়া দেখা হলি? তইতো সদায় ধুনীয়া। আইজনী তুমিও আহা, চাহ একদম ৰেডি হৈ আছে। গৈছো বাপন খুৰা। আহা নীলদাই যদি বিয়াৰ কথা ভাবিলহেঁতেন। বিয়া বাৰুৰ কথা কি ভাবিছা? তোমালোকেনো সেইবোৰ ক'ত ভাবিবা? ভাবিব লাগিব আমি। মোকতো দেখি চাই অকলশৰীয়া বুলিবই পাৰি, মন এজনী আছে বুলিহে সিটো নাথাকেই। শুভ কামবোৰ সোনকালে কৰি ল'ব লাগে বুজিছা। দুই এদিনতে তোমালোকৰ ঘৰত যাম। ঘৰত ক'বা কি কথা পাতিছে? মই এইকেইদিনতে জুলিহঁতৰ ঘৰত যাম বুলি কৈছোঁ, তুমিও ফোন কৰি কথাটো জানাবা। এইকেইদিন কিবা বিশেষ কাম এটাত ব্যস্ত থাকিব। কেতিয়া ক'লে? বছে মোক এইমাত্ৰ ফোন মাৰিছিলে, আগৰ প্ৰজেক্ট কেইটা চোৱা চিতা কৰিব দিছে। আমি কি হি ৰখা চাকৰ নেকি যে যেতিয়াই যি ক'ব আমি তাকে কৰি যাম? কিনো কথা কতই, ইমান দিনেচোন তাৰ অনুগ্ৰহতে কামবোৰ চলি আছে। আমাৰ কাৰণে সি যেতিয়াই যি লাগে ধন পইচা সকলোবোৰ দিয়ে আছেচোন। ভৰপূৰ হৈ গৈছে ন টকাৰে, গাড়ী ঘৰ ফ্লেট সকলো আছে আমাৰ। সকলো হ'ব, অলপমান জাষ্ট ধৈৰ্য ধৰিব লাগিব। তই ধৈৰ্য ধৰি থাক, হাৰত বন গজিব তেতিয়াও আমাৰ একো নহ'ব। তোৰ খংটো মানে নহয়, এনি টাইম মূৰৰ ওপৰতে থাকে, খং নামে চন্দা। তোক মানে আচ্ছা, সি যে কিবা কাম এটাত ব্যস্ত থাকিব সেই কথাটো আমাক কিয় কোৱা নাই? হয় হয় হয়, আপোনালোকৰ প্ৰস্তাৱে আমাক সঁচাকৈ আনন্দিত কৰিছে, নহয়নে ইলা? কৈছে হেনে, মাজনীৰ কাৰণে আমি সদায় আমাৰ সৈতে মিলা ঘৰ এখনৰ সন্ধানতেই আছিলোঁ। অঁ, এতিয়া দুয়োখন ঘৰ সকলো ফালৰ পৰা মিল আছে যেতিয়া দেৰি কৰাৰ প্ৰয়োজন নাই নে কি কয়? জুলি আমাৰ ঘৰলৈ বোৱাৰীৰ দৰে নহয়, নিজৰ ছোৱালীৰ দৰে যাব, আপোনালোক নিশ্চিন্ত থাকক। নিশ্চিন্ত থাকিম? মই কৈছোঁ সংসাৰ পাতিলে ঝেমেলা নহয়, জীৱনটো মোৰ জানো উপভোগ কৰাৰ মন নাই। বিয়া মানে বন্দিত্ব বুলি কিয় ভাবা? আমি অপেনলি ঘূৰাৰ স্বাধীনতাহে পাম, পিছলৈ আমি যেতিয়া ইচ্ছা তেতিয়া সংসাৰ বহাম। সঁচা? নহ'লে আমি যিটো ভুল কৰিছিলোঁ আমিচোন এতিয়ালৈকে মাক বাপেক হৈ থাকিলোহেঁতেন। অংকুশ, জোনাকীৰ কিবা খবৰ পোৱানে?
গোটেই কামটোত দেখিছোঁ আপোনাৰে দায়িত্ব বেছি। আপুনি থাকোঁতে মোৰনো কিহৰ দায়িত্ব? এতিয়া কামৰ দায়িত্ব বাঢ়িবহে আৰু বহুত কিবা কিবি কামৰ দায়িত্ব ছাৰে আপোনাক দিব। আৰু আপুনি কামবোৰ কোনেও গম নোপোৱাকৈ কৰিব লাগিব, কাৰণ ছাৰে আপোনাক বহুত বিশ্বাস কৰে। হয় নেকি? আপুনি মোৰ পৰা একো অসুবিধা পোৱা নাইতো? নাই নাই, কিবা অসুবিধা পালে কম নহয়। এতিয়া ফাইলটো দিয়ক। এবাৰ চাই দিয়াৰ দায়িত্ব মোৰ নাই জানো? জুলি যেন বিয়াৰ কথাটোক লৈ ইমান সুখী নহয়, কিন্তু মাক দেউতাকে যে সঁচাকৈয়ে ভাল পাইছে, ফূৰ্তিত যেন নাচিহে দিব। চে, ঘপককৈ বিয়াৰ প্ৰস্তাৱ লৈ আহিব নালাগিছিল নেকি? মই জুলিক বুজাই দিম যে বিয়া মানে বন্দিত্ব নহয়, বিয়া মানে ভালপোৱাৰ ৰঙীন ৰুমাল, বিয়া মানে বৰ্ষাসিক্ত ৰামধেনু। কি হ'ল বাবা? ৰামধেনু ক'ত? ৰামধেনু ক'ত? ৰামধেনু ক'ত দেখিলা অ? চৰি মা, কিয় জানো ৰামধেনু শব্দটো মুখৰ পৰা ওলাই গ'ল, ক'বই নোৱাৰিলোঁ। মই কিন্তু ক'ব পাৰোঁ, কাৰণ তোমাৰ নিচিনা বয়স ময়ো কেতিয়াবাই পাৰ কৰি আহিছোঁ। ইমান এটা ভাল খবৰ, মনলৈ জানো ৰামধেনু ৰংবোৰ নাহিব। মা, ইছ, তেওঁৰ লাজটো চোৱা। মোক নজনাকৈয়ে ইমান দিনে জুলিজনী মনৰ মাজত কঢ়িয়াই ফুৰিছিলা, কেতিয়াবাই কোৱাহেঁতেন ইমান দিনে ঘৰখন ভৰিয়ে থাকিলহেঁতেন। এইয়া মই গোটেইখন বিচাৰি ফুৰিছো, তুমি ইয়াতে আছা, কি হ'লনো? আকৌ মেট্ৰিক দিবা নেকি হে? ওহ ৰাম, কি যে কয় নহয় এই মানুহজনে, মোক কাট মাৰি কথা নকলে আপোনাৰ পেটলৈ ভাত সাঁজ নাযায় নেকি? কিয়নো তেনেকে কৈছা? ইমান ধুনীয়াকে লিখাৰ বাবেহে কৈছো। লিষ্ট এখন বনাইছো, ৰব। বিয়াত কিমান মানুহ মাতিব লাগিব মনত পেলাই লিখি নথলে পিছত বহুত মানুহ মাতিবলৈ ৰৈ যাব। হে ভগৱান, বিয়াৰ কথা পাতি বিয়া ঘৰৰ মানুহ ঘৰেই পোৱাগেই নাই, তোমাৰ লিষ্ট বনাবলৈ হলেই। আমি সময়ৰ কাম সময়ত কৰা মানুহ। ভালেই কৰিছা দিয়া। এয়া ভাবাচোন, সৌ সিদিনা মাজনী জন্ম হৈছিলহে, আজি তাইক বিয়া দিব পৰা হ'ল। কান্দি থকা মাজনীক নাজনে মোৰ হাতত গতাই দিয়া সেই মুহূৰ্তটোৰ কথা মোৰ এতিয়াও ভালদৰে মনত আছে। ছোৱালীবোৰ সঁচাকৈ কদম গছৰ দৰে, কেতিয়া বাঢ়ি যায় গমেই পোৱা নাযায়। হেৰা, মাজনী বিয়া হৈ গ'লে আমি বৰ অকলশৰীয়া হৈ যাম নেকি বাৰু? কি যে কয় নহয়, আপুনি বেছি চিন্তা কৰিছে, মই মাকজনী হৈ ইমান চিন্তা কৰা নাই। হ'ব হ'ব হ'ব, তুমি তোমাৰ ভাগৰ লিষ্টখন বনোৱা আৰু মই মোৰ ভাগৰ লিষ্ট এখনকে বনাওঁ। হেল্ল' হেল্ল', মেইলটো আপুনি পঠালেনে? পঠালে যদি মোক কিয় জনোৱা নাই? সকলো কামৰ হিচাপ নিকাচ মোক সময়মতে লাগিব। কোম্পানী আপোনালোকক দৰমহা দিহে ৰাখিছে, কোম্পানীক আপোনালোকে সহায় কৰিব লাগে নে নালাগে? হ'ব, এতিয়া ৰাখক। মেম, আপুনি ঘৰলৈ নাযায় নেকি? কিমান টাইম হ'ল? ছয় বাজিব হ'ল। অ' মাই গড, মাইনে আমনি কৰিছে চাগে। ছাৰ ক'ত? ছাৰ বাহিৰতে মানুহ এজনৰ লগত কথা পাতি আছে, ছাৰে ভাবিলে আপুনি গ'ল বুলি, মইহে ক'লো আপুনি কাম কৰি আছে। তুমি যোৱা, মই গৈ আছো। ঠিক আছে মেম। এসময়ত এটাক গালি পাৰিছিলোঁ, এতিয়া দেখিছোঁ দুইটাকে গালি পাৰিব লাগিব।
এই জোনাকী আইজনীও কাম বুলি পাগল। আজি আহক দিম বাপেকে কি বুলি ভাবিছে মোক। এই নিয়ৰজনীকতো অকণমান ডাঙৰ হবলৈ দে, তাৰপিছত কামলৈ যাবি। কলেনো কি হব, কারো অনুগ্রহত জিয়াই থকা ছোৱালী তাই নহয়। তোমাক কোনে কলে অনুগ্রহ করা বুলি? তুমি কথাবোৰ কিয় ওলোটা কৰি লোৱা বাৰু? তেনেহলে এতিয়ালৈকে তোমাৰ ফোন এটাও নাই কিয়? চোৱা, মই ইমান দূৰ তোমালোকৰ তাৰ পৰা জানি কৰি আহিছো, লগত মা আছে, এনেকৈ কথা পাতি থাকিলে মায়ে কি কব বুলিহে। অ', এতিয়া তাৰমানে মোতকে তোমাৰ মাহে ডাঙৰ হল ন, সেইকাৰণে মোৰ তোমাক আজিকালি ভাল নলগা হৈছে। প্লিজ জান, তেনেকৈ নকবাচোন, আজি আমাৰ বিয়া ঠিক হৈছে, মই কিমান হেপি সেয়া মইহে জানো, আৰু গোটেই ৰাস্তাটো মায়ে তোমাৰ কথা পাতি আহিছে। কি কৈছে? কি ক'ব আৰু, বোৱাৰীৰ প্ৰশংসাত পঞ্চমুখ হৈ আছে। সঁচাকৈ কৈছা তো? মই আৰু তোমাক মিছা কথা ক'ব পাৰোঁনে? তোমালোকৰ মাহঁতে কি কৈছে? কি ক'ব আৰু, জীয়েকৰ বিয়া পাতিবলৈ পাই গা হাতখন হাতখন হৈ আছে। ক'ৰ পৰা যে কলৈ লৈ আহিলা প্ৰভু নাজানো, নিয়ৰে বিচৰাৰ মতে তাইক ডাঙৰ কৰিব পাৰোঁ নে নোৱাৰোঁ। পানীত নামিছোঁ যেতিয়া মই তিতিবলৈ ভয় নকৰোঁ, যিমান কষ্ট হ'লেও মই সহ্য কৰিব পাৰিম, মোক মাত্ৰ শক্তি দিবা প্ৰভু। ঘৰ, পৰিয়াল, প্ৰেমিক সকলোকে জলাঞ্জলি দিলোঁ, আৰু বা মোৰ জীৱনত কি লিখা আছে, মাহঁতে বা কি ভাবি আছে, আৰু সমীৰণ দিনৰ পোহৰৰ দৰে সঁচা ভালপোৱা আছিলে আমাৰ। আজিকালি মাজে মাজে মোৰ বৰ ভয় লাগে জানা জোনাকী। ভয়? কিহৰ ভয়? ভয়, সেই কিহৰ ভয়টোৱে মোক আজিকালি শুবলৈ নিদিয়া হৈছে। ক'বলৈ গ'লে এক প্ৰকাৰে মই নিদ্ৰাহীনতাত ভুগিছোঁ। কিয় ৰণ? আজিলৈকে নিজৰ ভয়ত নিজে থিয় হ'ব নোৱাৰিলোঁ, সময়বোৰ জানো ৰৈ থাকিব। কাইলৈ পৰহিলৈ তোমাৰ বিয়াৰ কথা ওলালে মই কি কৰিম কোৱা? তুমি সেইবোৰ চিন্তা কৰি নাথাকিবা ৰণ, যিমান ধুমুহাই নাহক কিয় মই তোমাৰ পৰা কেতিয়াও আঁতৰি নাযাওঁ। তুমি সেইবোৰ ভুলতো নাভাবিবা, সেইবোৰ কথা চিন্তা কৰি এতিয়া মনটো বেয়া কৰি নাথাকিবা, সদায় পজিটিভ হৈ থাকিব লাগে। এইবোৰ কাৰণে তোমাক মোৰ বৰ ভাল লাগে। হ'ব হ'ব, ইমান তেল মাৰিব নালাগে। কি যে কোৱা, বোলা, বহুত দেৰি হ'ল। তোমাৰ লগত থাকিলে যে সময়বোৰ কেনেকৈ পাৰ হৈ যায়। প্ৰভু, মোক আৰু দুৰ্বল কৰি নেপেলাবা। মা, তুমিতো কৈছিলা মই সৰুৰ পৰাই সাহসী ছোৱালী আছিলোঁ বুলি, এনেকৈ সদায় আগবাঢ়িব পাৰিমনে? দূৰৰ পৰা হ'লেও মোক আশীৰ্বাদ কৰি থাকিবা মা। কিমাননো আৰু লুকাই লুকাই কান্দ মিনতি? অৱশ্যে কান্দিলে দুখবোৰ কিছু কমে, মনবোৰো মুকলি হয়। নাই, মই কন্দা নাই, ক'তনো মই কন্দা দেখিলে, এনেই অকণমান বাহিৰত বহিছো। বুকুৰ ভিতৰত যেতিয়া একোৰা জুই জ্বলি থাকিব, যিমান বৰষুণত তিতিলেও সেই জুই নুনুমায়। দুখ, খং আৰু ক্ষোভৰ জুই, মই সেইবোৰ ভবাই নাই। বাহিৰত বৰ ধুনীয়া জোনাক নামিছে, তাকেহে চাইছো। এনেকুৱা জোনাক ৰাতি এটাতেই তাই জন্ম হৈছিল, সেইবাবে তাইৰ নাম জোনাকী ৰাখিছিলোঁ, যাতে জোনৰ পোহৰৰ দৰে হয় তাই।
ঘৰখন উজ্বলাই তোলে, বংশলে অকণমান হ'লেও পোহৰ আনে। কিন্তু কিন্তু তাই এইবোৰ কি কৰিলে? তাই চন্দ্ৰৰ কলংকৰ দৰে হৈ পৰিল। বলক, ভিতৰলৈ বলক। আমাক দুখ দি তাই বাৰু সুখী হৈ থাকিব পাৰিবনে মিনতি? নাকান্দিবাচোন, কন্দা কথা কৰিলে সময়বোৰ নষ্ট হোৱাৰ বাহিৰে আন একো নাই। এই যে চকু পানীবোৰ বৰ মূল্যৱান, মোৰ আকৌ এইবোৰ সৰুতে নোহোৱা হৈ গ'ল নহয়, সেইকাৰণে এতিয়া জোৰ কৰিলো নোলায়। নাই নাই, ভুল ভাবিছে, আচলতে মই কথাবোৰ লুকুৱাই লুকুৱাই নিজক আৰু কিমান বেজাৰ দিবা। আমাৰ পৰা কিবা অসুবিধা পাইছা নেকি নাজানো আৰু, নে কি কোৱা বাপন খুৰা? আমি হলো খোলা মনৰ মানুহ, মনত কিবা ভাব আহিলে জনাই দিওঁ। তুমি যদি মনত কিবা বেজাৰ পাইছা আমাক জনাই দিবা দেই মাজনী। সেইবোৰ কৈ লাজ নিদিব খুৰা, মই আপোনালোকক কিমান অসুবিধা দিছোঁ সেইটো দেখোন আপোনালোকে নিজেই জানে। হয় দিয়া, অসুবিধা পাইছোঁ, ডিষ্টাৰ্ব পাইছোঁ আমি, সময় অপচয় হৈছে, আমাৰ টকা পইচা খৰচ হৈছে আমাৰ তোমাৰ লগত। এতিয়া যদি তুমি ইয়াৰ পৰা যাব বিচাৰা যাব পাৰা, বাপন খুৰা কৈ দিয়া, আৰু যদি থাকে তেনেহ'লে এতিয়াৰ পৰা কন্দা কথা বন্ধ কৰিব কোৱা। যি মানুহে আমাৰ মৰম চেনেহ আবেগ অনুভূতি বুজি নাপায় সেই মানুহক আমি জোৰ কৰি ৰখাব নোৱাৰোঁ, কৈ দিয়া তুমি। তুমি একদম বেয়া নাপাবা দে আইজনী, তোমাৰ চকুত চকুপানী দেখি চাগে সি মনত বৰ কষ্ট পাইছে, কেইদিনমান থাকিলে গম পাবা সি কেনেকুৱা মনৰ ল'ৰা। মই বুজিছোঁ বাপন খুৰা, কিন্তু কিছুমান মুহূৰ্তৰ কথাবোৰে বৰ আঘাত দিয়ে। জানো পাই, তোমাৰ মনত বা কেনেকুৱা দুখৰ নৈ বৈ আছে আমিতো বুজি নাপাম। নীলাক বাৰু মই মিছাতে দুখ দিলোঁ নেকি? নাই, হ'ব, বোলা ভিতৰলৈ বোলা। হা মাজনী,